হওয়ার দিন ধরে আমি একেটা কোঠাতে থাকিলেও ইজনে আনজনের পরা আতরি আছো। আমি বাবার সকলোবোৰ কথা সঁচা বুলি ভাবিলে আমাৰ ভুল হব। মানে অৰুন্ধতীয়ে বারে বারে কৈ গল বাবা আর অরুন্ধতীর মাজত স্বামী স্ত্রী সম্পর্ক নাই, তাই কথা আহার কিয় কলে? সচাকে একো নাই নেকি? এরা সেই কথাটোকে ময়ো ভাবি আছো। আমি বাৰু সিহঁতৰ পৰা বেছিকৈ আশা কৰিছো নেকি? বৰ্ণৱৰ লগত তোমাৰ কিবা দৰকাৰী কথা আছে নেকি? কথা তেনেকুৱা একো নাই, মাত্ৰ বৰ্ণৱলে ফোন কৰি অরুন্ধতীক জনাব লাগে। আরে তুমি এইবোৰ আৰম্ভ কৰিলা যে, অরুন্ধতীক অশান্তি দি তোমার কি ভাল লাগিছে? তোমার বেলেগ কাম নাই? তোমার মনত যদি ইমান ঠেক চিন্তাই আছে মোক আগতেই নকলা কিয়? মইতো তোমার লগত কেতিয়াও সংসার নকৰিলোহেঁতেন। তোমার মোৰ প্ৰতি একো না থাকিব পাৰে, কিন্তু মোৰ মৰম ভালপোৱাখিনিটো সঁচা আছিল। সেইখিনি তোমার বাবে মূল্যহীন হ'ব পাৰে, কিন্তু মোৰ বাবে নহয়। বিনয়, তোমাক মই এটা কথা কওঁ। তুমি সেইখন ঘৰত জন্ম হৈছা, ককাক নিজৰ অভিভাৱক বুলি ভাবা, সকলোৰে লগত তেজমঙহৰ সম্পৰ্ক থকা বুলি ভাবা। অঁ ভাবোঁ। তেন্তে ঘৰখনৰ বাবে এটা কাম কৰা। ঘৰখন বচোৱা। মানে? ঘৰখন এটা ভয়ানক বিপদৰ দিশে গৈ আছে। সেই ঘৰখন আৰু ঘৰ হৈ নাথাকে। বৰ্ণৱৰ পৰা অকণমান সাবধান হোৱাটো ভাল। এই কথাখিনি মই ককা আৰু বৌক স্পষ্টভাৱে ক'ব পাৰিলোহেঁতেন, কিন্তু মই নকলোঁ, কাৰণ বন্ধুক বিশ্বাসঘাতকতা নকৰোঁ। পাৰা যদি তুমিয়ে কিবা এটা কৰাচোন, সম্ভাৱ্য বিপদটোৰ পৰা ৰক্ষা পাবলৈ কিবা এটা ভাবি চোৱাচোন। বিনয়, ভৱিষ্যতলৈ তুমি সেইখন ঘৰত থাকিব পাৰিম বুলি আশা নকৰিবা। সেই ঘৰখনৰ ভৱিষ্যতটো কি হ'ব পাৰে মই আজিয়ে ভাবিছোঁ। ককা, জেঠাই, জেঠু আৰু বৌৰ কি হ'ব মই অনুমান কৰিব পাৰিছোঁ। কেনেবাকৈ তুমিয়ে কিবা কৰিব পাৰা নেকি ভাবাচোন। ভগৱানে তোমাক সহায় কৰিব, কাৰণ সেইখন ঘৰ ককাই বহুত কষ্টৰে গঢ় দিছে, ইমান সহজে শেষ হৈ যাব নোৱাৰে। দাদা আহো, ঈশ্বৰে যদি কৰে আকৌ দেখা হ'ব। প্ৰদীন দাদা, এক্সকিউজ মি। হয় কওকচোন। ইয়াতে ক'ৰবাত গেষ্ট হাউচ পাম নেকি? দাদা, গেষ্ট হাউচটো বহুত আছে, এতিয়া দেশৰ এই পৰিস্থিতিৰ কাৰণে সকলো বন্ধ হৈ আছে। কি কৰা যায় এতিয়া? আপোনাৰ কিবা প্ৰব্লেম হৈছে নেকি? মোক মানে গুৱাহাটীত থাকিবলৈ ৰুম এটা লাগিছিল। চিন্তা কৰিব নালাগে, মোৰ সকলো ডকুমেণ্টছ আছে। কিবা এটা বিশেষ কামৰ কাৰণে গুৱাহাটীত আহিব লগা হ'ল, এতিয়া থাকিব অসুবিধা। আপুনিয়ে কিবা এটা ব্যৱস্থা কৰি দিব পাৰিব নেকি? ব্যৱস্থা এটা কৰি দিব পাৰিম, মানে মই য'ত থাকোঁ তাৰে ওচৰতে ঘৰ এটা আছে, আপুনি তাতে থাকিব পাৰিব। বাকীখিনি সুবিধা মানে খোৱা বোৱা পানী
সেইবিলাক আপুনি চিন্তা কৰিব নালাগে, মই সকলোবোৰ সুবিধা কৰি দিম। বলক বলক। বৰ বেয়া কথা হ'ল নহয়। কি হ'ল বিনয়? প্ৰদীনদাক মই একমাত্ৰ লগ পাই আহিছোঁ, তেওঁ গুৱাহাটীতে আছে। কি? অঁ, প্ৰদীনদাৰ ৰাতিপুৱা সোনকালে উঠি কাকো মাত বোল নকৰাকৈ কিয় গুচি গৈছিল তেওঁ মোক সকলোবোৰ বুজাই কৈছে। কি কৈছে প্ৰদীনদাই? আমাৰ দাদা নিশ্চয় তেওঁক কিবা বেয়াকৈ কৈছে। এখেতে মোক কৈছিলে দুয়োৰে মাজত নিশ্চয় কিবা এটা লাগিছে। আমাৰ দাদাৰ নিশ্চয় কিবা বেয়া দিশ এটা তেওঁ দেখা পাইছে, সেয়েহে তেওঁ মোক বাৰে বাৰে সকীয়াই থৈ গৈছে যে আমাৰ ঘৰখনত কিবা ডাঙৰ বিপদ এটা আহি আছে, আমিবোৰ সাৱধান হ'ব লাগে। ঠিকেই প্ৰদীনদাই কৈছে। দাদা কি হ'ল? তই অৰুন্ধতী কি কৈছ? নহয় মানে দাদা ৰ, কি নহয় মানে? প্ৰদীনৰ কথা কি কৈ আছিল সেইটো ক। আরে প্রদ্যুম্ন এখন ঘর এড়ি যা, কেবাদিনও হল কিন্তু আজিও তার কথা আলোচনা হয়ে আছে যে। রবসুন, আসলতে বিনয়ক মহে প্রদ্যুম্নদার কথা কুটিছিল। তুমি মনে মনে থাকা, ককায় মানা করিলে বুলিয়ে মই মোর মুখখন বন্ধ করে না রাখু। এইবুর কথা যদি ককায় ঘুরি অহার পাছত ককার কানত পড়ে কথা বেলেগ হব। আরে দুদিনও আলহী এজনের কারণে ইমানক ভাবিবলগা কি আছে? মনত অহা প্ৰশ্নবোৰ মনৰ ভিতৰতে থাকিবলৈ দিয়া বিনয়, কামত আহিব। ইমান ৰাতিপুৱাই আমাৰ ঘৰত কি কৰিব? আমাৰ চাকৰিটোৱে তেনেকুৱা, হলিডে নাই, যেতিয়াই তেতিয়াই আহি মানুহক ডিষ্টাৰ্ব কৰিব লাগে। কিন্তু প্ৰব্লেমটো হ'ল মানুহে আচলতে কথাবোৰ বুজি নাপায়। কিন্তু মই আকৌ অৰুন্ধতী দত্তকহে লগ পাবলৈ আহিছোঁ। অৰুন্ধতীক? হয়, বিশেষ কথা আছে। কথা কিছুমান মই বৰ্ণৱক বুজাবলৈ চেষ্টা কৰিছিলোঁ, সি বেয়া পালে। ময়ো সিহঁতৰ ঘৰখন এৰি গুচি আহিলোঁ, ভাবিলোঁ তোমাৰ সৈতে কথাবোৰ পাতি চাওঁ। তাৰমানে তুমি সেই একেবোৰ কথাকে মোকো বুজাবলৈ আহিছা? আচলতে বিনয়ক মহে প্ৰদ্যুম্নদাৰ কথা সুধিছিলোঁ। তুমি মনে মনে থাকা, ইয়াক মই চাই আছো, আজিকালি ইয়াৰ মুখখন বৰ বেছি চলা হৈছে। আরে প্রদ্যুম্নই ঘরের পর গল, তাত কি হল? হ্যাঁ, বারে বারে এই কথাকে আলোচনা করবলগা কি আছে? তোর যদি ইমানে বেয়া লাগিছে তই লগতে নগলি কিয়? ইয়াক আজিকালি একো কবই নোৱাৰি, ককাই ইয়াক মূরের উপর উঠাইছে। তোর যি কাম সেয়াই করবি, বেলেগ কথাত মাথা নামারিবি। আজিয়ে যে প্রদ্যুম্নর কথা এই ঘরখনত আলোচনা হল, আজির পাছত যদি প্রদ্যুম্নর কথা কোনোবাই আলোচনা করে নহয় কথা কিন্তু বেয়া হব, চাবি। ককায় মানা করিলে বুলিয়ে মই মোর মুখখন বন্ধ করে না রাখু। এইবুর কথা যদি ককায় ঘুরি অহার পাছত ককার কানত পড়ে কথা বেলেগ হব। আরে দুদিনও আলহী এজনের কারণে ইমানক ভাবিবলগা কি আছে? মনত অহা প্ৰশ্নবোৰ মনৰ ভিতৰতে থাকিবলৈ দিয়া বিনয়, কামত আহিব। মুখখন বন্ধ কৰা মানেই তুমি কাৰোবাক ভয় কৰাটো নুবুজা। প্ৰদ্যুম্নদাক লগ পোৱাৰ পাছতে এই ঘৰখনৰ বিষয়ে তোমাৰ মনলৈ যি প্ৰশ্ন আহিছিল বহুদিনৰে পৰা মোৰ মনলৈও আহিছে, কিন্তু উত্তৰহে পোৱা নাই। সেইদিন উত্তৰ ওলাবই, অতি সোনকালে ওলাব। বলক। বলক। এইটো ৰুম এনেই পৰি আছে, আপুনি বিপদত পৰিছে যেতিয়া ইয়াতে থাকক। হোটেল গেষ্ট হাউচবোৰ খুলিলে আপুনি তালৈকে গুচি যাব। হয়, আগতে মই এইটো ৰুমতে আছিলোঁ, এতিয়া মই সৌ কাষৰ ৰুমটোত থাকোঁ। হ'ব, মই এডজাষ্ট কৰি ল'ম। আপুনি মোক এইখিনি সহায় কৰাৰ বাবে ধন্যবাদ। ভিতৰত বিছনা আৰু এজনে খাব পৰা সকলো সা সুবিধা আছে। হ'ব হ'ব,
এইটো লক চাবি। কিবা অসুবিধা থাকিলে ফোন কৰিম। এতিয়া মই গৈ থাকো। ঠিক আছে। বিনয়, তুমি মন বেয়া নকৰিবা। এখেতে আজি তোমাক যিখিনি কথা শুনাই থৈ গ'ল, তাৰ প্ৰত্যুত্তৰ মই কালিলৈ এখেতক দিম। বৌ, কালিলৈ এটা নতুন দিন আৰম্ভ হ'ব। কালিৰ দিনটোত এখেতৰ কি অৱস্থা হয় তুমি খালি চাই থাকা। কাইলৈৰ কাৰণে কিবা নতুন প্লেন ভাবিছে নেকি বৌ? কাইলৈ কি কৰিব বাৰু বৌ? কালিলৈ এখেতৰ মুখ বন্ধ হ'ব। তোমাক আজিয়ে সকলো নকওঁ, মাত্ৰ কালিৰ দিনটোৰ বাবে অপেক্ষা কৰা। এতিয়া মই অৰুন্ধতীহঁতৰ ঘটনাটো কেনেবাকে শান্তিত লগাব লাগিব, কিন্তু বৰ্ণৱক মই কেনেকৈ বুজাওঁ? তাকতো ইমানখিনি বুজাই একো লাভ নহ'ল। এটা কাম কৰোঁ, মই কথাবোৰ শ্ৰুতিক এবাৰ কৈ চাওঁ, কিজানি কথাবোৰ শ্ৰুতিয়ে বুজি পায়। যদি শ্ৰুতিয়ে এই ঘটনাটোৰ ভয়াৱহতাখিনি বুজি পায়, বৰ্ণৱক কেনেবাকে কনভিন্স কৰাব পাৰে। গুড মৰ্ণিং মিষ্টাৰ বৰ্ণৱ চৌধুৰী। আপুনি? আচৰিত হৈছে? নাই, আহক। শ্বৰ। ইমান ৰাতিপুৱাই আমাৰ ঘৰত কি কৰিব? আমাৰ চাকৰিটোৱেই তেনেকুৱা, হলিডে নাই, যেতিয়াই তেতিয়াই আহি মানুহক ডিষ্টাৰ্ব কৰিব লাগে। কিন্তু প্ৰব্লেমটো হ'ল, মানুহে আচলতে কথাবোৰ বুজি নাপায়। কিন্তু মই আকৌ অৰুন্ধতী দত্তকহে লগ পাবলৈ আহিছোঁ। অৰুন্ধতীক? হয়, বিশেষ কথা আছে। এবাৰ মাতি দিব প্লিজ। মিষ্টাৰ চৌধুৰী, হা, কিবা ভাবি আছে? নাই। তেন্তে যাওক, মাতি দিয়ক। হয়, বহক। আরে প্রদ্যুন, তুমি ইয়াত? ভালে আছা? কিন্তু তুমি তো মুম্বাইলৈ উভতি গলা বুলি শুনিছিলো। তোমাক এবার লগ নকরাকে মই অসমেরি যাও কেনেকে? আহা, কার লগত আহিছা? বর্ণব আহিছে? নাই নাই, একচুয়ালি মই শিবসাগর গৈছিলো, উভতি আহি গুৱাহাটীতে আছো। বর্ণভতৰ ঘৰত থাকা নাই, কাৰণটো নিশ্চয় বর্ণবে কৈছে। কৈছে কথা কিছুমান মই বৰ্ণৱক বুজাবলৈ চেষ্টা কৰিছিলোঁ, সি বেয়া পালে। ময়ো সিহঁতৰ ঘৰখন এৰি গুচি আহিলোঁ, ভাবিলোঁ তোমাৰ সৈতে কথাবোৰ পাতি চাওঁ। তাৰমানে তুমি সেই একেবোৰ কথাকে মোকো বুজাবলৈ আহিছা? বৰ্ণৱৰ বুজা শক্তি নোহোৱা আছে, মোৰ বিশ্বাস মই বুজালে তুমি বুজিবা। মই মোৰ দেউতাৰ মৃত্যুৰ ৰহস্যটো ফাদিল কৰিব খোজোঁ। আপুনি মোক সহায় কৰক ছাৰ, মই বৰ অকলশৰীয়া। আপুনি এইবোৰ কি কথা কৈছে? আপুনি এগৰাকী বিবাহিতা মহিলা। সকলো থাকিও মই অকলশৰীয়া ছাৰ। এখেত মোৰ স্বামী হ'লেও মোৰ দেউতাৰ কেছটোত এখেতে থানালৈ বা কোৰ্টলৈ যাবলৈ ইচ্ছাই নকৰে। হয় নেকি? আপুনি কাৰোবাৰ প্ৰৰোচনাত পৰি আপোনাৰ বাইদেউৰ সৈতে বেয়া হোৱা নাইতো? আপোনালোকেতো মোৰ অৱস্থাটো জানেই। আচলতে এই কথাখিনি ক'বলৈ মই থানালৈকে যাবলৈ ওলাইছিলোঁ, কিন্তু মই যাব নোৱাৰাৰ বাবেহে আপোনালোকক ইয়ালৈ মাতি পঠিয়ালোঁ। তাৰ বাবে মোক বেয়া নাপাব? নাই নাই, নাপাওঁ। আপুনি কওকচোন।
অৰুন্ধতী, তাৰমানে তুমি ছাৰক মাতি আনিছা? হয়। কিন্তু কিয়? এনেকুৱা কি কথা হ'ল যাৰ বাবে তুমি থানালৈ যাবলগীয়া হৈছিল? কথাটো মোক কোৱা। কিছুমান কথা আমি থানালৈ নোযোৱাকৈও ছল্ভ কৰিব পাৰোঁ। ৰ'ব, আপুনি ইমান অধৈৰ্য হৈছে যে কথাটো কি? তেখেতক ক'বলৈ দিয়ক। প্ৰথমে বিষয়টো কি সেইটো জানি লওঁ। হয়, আপুনি কওক। মই মোৰ দেউতাৰ কেছটো আপোনাৰ পৰা ভালদৰে জানিব খুজিছোঁ, কাৰণ মোৰ দেউতাই আত্মহত্যা কৰিব পাৰে বুলি মই কিন্তু সপোনতো ভাবিব নোৱাৰোঁ। আমাৰ ৰেকৰ্ড মতেও তেওঁৰ লগত কিবা এটা ডাঙৰ ঘটনাই ঘটিছে, হয়তো মাৰ্ডাৰ বুলিও ক'ব পাৰে। তাৰমানে আপুনিও মাৰ্ডাৰ বুলিয়েই ভাবে? মোৰ তেনেকুৱাই লাগিছে। মই দেউতাৰ এই কেছটো ভালদৰে তদন্ত হোৱাটো বিচাৰোঁ, আৰু তাৰ বাবে যিখিনি সহায় লাগে মই কৰিবলৈ সাজু আছোঁ ছাৰ। তদন্ত চলি আছে। মই ভোগজানত থকা অৱস্থাত ঘটনাটো ঘটিছিল, আৰু এতিয়া গুৱাহাটীলৈ ট্ৰান্সফাৰ হৈ অহাৰ বাবে তদন্ত অলপ মন্থৰ গতিত চলিছে। যিয়ে নহওক, মই মোৰ দেউতাৰ মৃত্যুৰ ৰহস্যটো ফাদিল কৰিব খোজোঁ। আপুনি মোক সহায় কৰক ছাৰ, মই বৰ অকলশৰীয়া। আপুনি এইবোৰ কি কথা কৈছে? আপুনি এগৰাকী বিবাহিতা মহিলা। সকলো থাকিও মই অকলশৰীয়া ছাৰ। এখেত মোৰ স্বামী হ'লেও মোৰ দেউতাৰ কেছটোত এখেতে থানালৈ বা কোৰ্টলৈ যাবলৈ ইচ্ছাই নকৰে। হয় নেকি? নহয় মানে, নাই নাই, মই বেয়াও পোৱা নাই। পৃথিৱীত অকলে জন্ম লৈছো যেতিয়া জীয়াই থাকিবলৈ অকলেই যুঁজিব লাগিব। দিয়কচোন, আপুনি ঠিক কথাই কৈছে। আপোনাৰ সাহস আৰু সিদ্ধান্তক মই সন্মান জনাইছোঁ। অ' ৰ'বচোন, আপোনাৰ বাইদেউ মানে ময়ূৰী দত্তই এই বিষয়ে কি কয়, মানে তেখেতৰ সিদ্ধান্ত কি? তাইৰ কথা মই একো ক'ব নোৱাৰোঁ। মোৰ বাৰ লগত মোৰ সম্পৰ্ক এতিয়া ইমান এটা ঠিক নহয়। বেয়া হোৱাৰো বহুত কাৰণ আছে, সেই সকলোবোৰ কথা মই আপোনালোকক ক'ম। যাৰ বাবে তাই একমাত্ৰ ভনীয়েককো নিজৰ বিয়ালৈকো নামাতিলে, গতিকে দেউতাৰ কথাটো তাই কি ভাবে মই নাজানো। আচৰিত, আজি কেইদিনমান আগলৈকেতো আপোনাৰ বাইদেউৰ সৈতে আপোনাৰ সম্পৰ্ক বেছ ভাল আছিল। তেওঁ থানালৈকো আহিছিল আৰু তেতিয়াতো আপোনাৰ বিষয়ে তেওঁ বৰ ভালকৈ কৈছিল। হঠাৎ কি হ'ল? এই হঠাৎ শব্দটো বৰ আচৰিত শব্দ ছাৰ। হঠাতে কাৰ কেতিয়া কি হৈ যায় কোনেও ক'ব নোৱাৰে। আপুনি কাৰোবাৰ প্ৰৰোচনাত পৰি আপোনাৰ বাইদেউৰ সৈতে বেয়া হোৱা নাইতো? তুলি কাতুলি ধীমি ধীমি।
সাকি আওহি।